নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকাই P.R.GOAT ফাৰ্মৰ পৰা আজি আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰত আগবাঢ়িছোঁ। ভিডিঅ' স্ক্ৰীনত দেখা পাইছে এটা বিটেলৰ মেল পোৱালি, যাৰ বয়স বৰ্তমান এবছৰ 12-13 মাহৰ ভিতৰত আছে। চাওক, এইটো এটা চেৰা কালাৰৰ বিটেলৰ মেল। মই এই পোৱালিটো এতিয়া বৰ্তমান নিজৰ গাড়ীত উঠাই 37 নেশ্যনেল হাইৱেৰ কাষলৈ লৈ যাম। তাৰ পৰা ছাগলীটো ডিব্ৰুগড়লৈকে পঠোৱাৰ ব্যৱস্থা কৰিম। নাইট ছুপাৰৰ লগত কথা পতা অলৰেডি হৈ আছে। নাইট ছুপাৰ আহি পাব। এতিয়া সময় ৰাতি 3:10 গৈছে। 3:30 বজাত 3:30ত গাড়ীখন আহি পাব। তো তাতে আমি উঠাই ছাগলীটো ডিব্ৰুগড়লৈকে পঠাম। তো এনেকুৱা এবছৰীয়া বা 12-13 মাহ 14 মহীয়া যদি বিটেলৰ মেল বা ফিমেল কাৰোবাক প্ৰয়োজন হয়, তেনেহ'লে P.R.GOAT ফাৰ্মৰ লগত যোগাযোগ কৰিলে নিশ্চয় পাব। চাওক, এনেদৰে আমি নাইট ছুপাৰৰ ডিগিত ছাগলীটো উঠোৱাৰ চেষ্টা কৰিছোঁ। অকণো কষ্ট নোপোৱাকৈ বহুত সুবিধা কৰি আমি ছাগলী পঠাওঁ এনেদৰে। তো আজিলৈ ইমানখিনিয়ে বন্ধু, ধন্যবাদ।